এইবাৰ সাসুহক নতুন কৰ দিবলৈ মাধ্যম সেতুৱে বিহুৰ পৰা শুভযাত্ৰালৈ সকলোতে আৰক্ষীক দিব লাগিব মাচুল। বিছকোণ লাইব্ৰেৰীত ৰাজনৈতিক দলৰ ৰেলী, ৰাজনৈতিক সভা তথা নিৰ্বাচনী প্ৰচাৰ সভাৰ অনুমতিৰ মাচুল। প্ৰায় প্ৰতি মাহতে হাজাৰ হাজাৰ কোটি টকা ঋণ লৈ থকা ৰাজ্য চৰকাৰৰ ৰাজহ সংগ্ৰহৰ নতুন কৌশল এতিয়া আৰম্ভ হ'ল। বিহুৰ পৰা শুভযাত্ৰালৈ সকলোতে আৰক্ষীক মাচুল আদায় দিয়াৰ পৰ্ব। সামাজিক জীৱনৰ গুৰুত্বপূৰ্ণ প্ৰায় আটাইবোৰ পৰ্বতে সেৱা কৰাৰ নামত উচ্চহাৰত আদায় দিব লাগিব অসম চৰকাৰক। ইয়াৰ বাবে অসম আৰক্ষীয়ে সেৱা সেতু পৰ্টেলৰ জৰিয়তে বিভিন্ন সেৱাৰ নামত উচ্চহাৰত মাচুল সংগ্ৰহ কৰিছে। এই কাৰ্যত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ভীষণ সমালোচনাৰ সন্মুখীন হৈছে ৰাজ্যৰ বিজেপি নেতৃত্বাধীন চৰকাৰখন। শেহতীয়াকৈ পোহৰ লৈছে সেৱা সেতু এপৰ জৰিয়তে নাগৰিকসকলে ৰাজ্যত অসম আৰক্ষী আৰু চৰকাৰক বিভিন্ন উপলক্ষে দিবলগীয়া হৈছে উচ্চ হাৰত সেৱা কৰ। আনটোবাদে অসমীয়াৰ প্ৰাণৰ স্পন্দন বিহু উদযাপনৰ অনুমতি লোৱাৰ বাবদ 300 টকা মাচুল সংগ্ৰহ কৰা হৈছে ইতিমধ্যে। উল্লেখ্য যে যোৱা 15 নৱেম্বৰত ৰাজ্য চৰকাৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিব বিশ্বজিৎ পেগুৱে এটা নিৰ্দেশনা জাৰি কৰে। দেখনা অনুসৰি অসম আৰক্ষীৰ সেৱা সেতুৰ জৰিয়তে অনুষ্ঠানৰ অনুমতিৰ বাবদ নতুন মাচুল নিৰ্ধাৰণ কৰিছে। কত সংগ্ৰহ কৰা হোৱা নাই সেয়া কৰ, কোন ক্ষেত্ৰত বৃদ্ধি কৰা হোৱা নাই কৰ, জাতীয় উৎসৱ বিহু অনুষ্ঠানৰ পৰা আৰম্ভ কৰি সাংস্কৃতিক শুভযাত্ৰালৈকে সকলোতে সেৱা সেতু এপৰ যোগেদি অনুমতি দিয়াৰ নামত মাচুল সংগ্ৰহ কৰা হৈছে। সাংস্কৃতিক কাৰ্যসূচী, সভা সমিতি আৰু আলোচনা চক্ৰৰ অনুমতিৰ নামতো সেৱা সেতুৰ জৰিয়তে চৰকাৰে নিৰ্ধাৰণ কৰিছে 300 টকাকৈ কৰ। মন কৰিবলগীয়া যে ৰাজ্য চৰকাৰৰ গৃহৰ ৰাজনৈতিক বিভাগে কোনো কোনো ক্ষেত্ৰত 20 গুণ পৰ্যন্ত বৃদ্ধি কৰিছে সেৱা কৰ। ৰাজনৈতিক দলৰ সভা সমিতি শুভযাত্ৰাৰ মাচুল উচ্চহাৰত বৃদ্ধি কৰিছে। পূৰ্বে ৰাজনৈতিক দলৰ ৰেলী, ৰাজনৈতিক সভা তথা নিৰ্বাচনী প্ৰচাৰ সভাৰ অনুমতিৰ বাবদ 100 টকা ন্যূনতম মাচুল আদায় দিব লাগিছিল। এতিয়া 100 টকাৰ মাচুল বৃদ্ধি হ'ল 2000 টকালৈ। পূৰ্বে বিভিন্ন সজাগতামূলক অনুষ্ঠানৰ অনুমতি প্ৰদানৰ ক্ষেত্ৰত 200 টকা মাচুলো আছিল, কিন্তু বৰ্তমান এই মাচুল 500 টকালৈ বৃদ্ধি কৰা হৈছে। অৰ্থাৎ আপোনালোকে যদি এখন কবি সন্মিলন পাতে, স্বাস্থ্য বিষয়ক সাংস্কৃতিক শুভযাত্ৰা উলিয়াই, মাদক বিৰোধী নাই বা আন কিবা সজাগতামূলক সভা বাটৰ নাট প্ৰদৰ্শন কৰিবলৈ আৰক্ষীৰ অনুমতি বিচাৰে, তেতিয়াও আদায় দিব লাগিব কৰ। বাট প্ৰণয় ক্ৰীড়াক্ষেত্ৰসমূহ, সমূহীয়া দৌৰ, মাৰাথন, বাইক ৰেলী, কাৰ ৰেলী, চাইকেল ৰেলী আৰু ক্ৰীড়া অনুষ্ঠানৰ অনুমতিৰ বাবদো আদায় দিব লাগিব উচ্চ নিৰীক্ষকৰ কৰ।